এই মুহূৰ্তত দিব বিচাৰিছোঁ এটা বিগ ব্ৰেকিং নিউজ, হয় ডাঙৰ খবৰ। আলফা স্বাধীনৰ পিনৰ পৰা এতিয়া পৰেশ বৰুৱাই ফোন কৰিছে, আৰু পৰেশ বৰুৱাই ফোন কৰি কি ক'লে আপোনালোকে শুনি আচৰিত হ'ব। পৰেশ বৰুৱাই এতিয়া দিছে ভৱিষ্যৎবাণী, কাৰণ পৰেশ বৰুৱা আলফা স্বাধীনক লৈ এতিয়া যি বোমা ৰখা হৈছিলে, 25টাকৈ বোমা, তাক লৈ এতিয়া সমগ্ৰ অসমতে চৰ্চা চলি আছিলে। আৰু তেনে সময়তে এতিয়া পৰেশ বৰুৱাই ফোন কৰি আচলতে পৰেশ বৰুৱাই কি ক'লে, হিমন্ত বিশ্ব শৰ্মাৰ বিষয়ে কি ক'লে, আপোনালোকে শুনি আচৰিত হ'ব। গতিকে আপোনালোকে এই যিটো ফোন কল আপোনালোকে ভাল ধৰণে স্কিপ নকৰাকৈ এপিনৰ পৰা শুনি যাওক, আপোনালোকে কথাখিনি শুনি আচলতে ভাবিবলৈ বাধ্য হ'ব আপোনালোকে। গতিকে কিনো ক'লে আপোনালোকে শুনক, কিন্তু তাৰ আগত যদি কোনোবা নতুনকৈ আহিছে চেনেলটোত এটা লাইক কৰি দিব, চেনেলটোত এটা ছাবস্ক্ৰাইব, আপোনালোকে যদিহে ভাল পায় নিজৰ বুলি কৈ দিব। আৰু ক'ৰ পৰা ভিডিঅ'বিলাক মোৰ ভাগনো চাই থাকে আপোনালোকে গম নাপাওঁ, সেইকাৰণে কওঁ ক'ৰ পৰা চাই আছে আপোনালোকে কমেণ্টত জনাবচোন দেই। চাওক আপোনালোকে, হেল্ল' শুনিছোঁ প্ৰাগ নিউজৰ প্ৰতিপক্ষ চাই আলফা স্বাধীনৰ পৰেশ বৰুৱাৰ প্ৰতিক্ৰিয়া, এটা কওকচোন আপুনি গোটেই যে বোমা যিটো সংস্থাপন তাৰ পিছৰ পৰিৱেশ লৈ পেলাই আপুনি যিটো কি ধৰণে কি কৰিব বিচাৰিব এতিয়া কি ধৰণে ক'বলৈ বিচাৰিছোঁ এই কথাটো প্ৰথমে ক'বলৈ হ'লে আমি সকলোৱে জনা প্ৰয়োজন, অসমৰ থলগিৰি প্ৰতিজন নাগৰিক প্ৰকৃত যদি স্থলগিৰি হয় সকলোৱে জনা প্ৰয়োজন আছে। প্ৰথম কথা হৈছে ভাৰতীয় উপনিৱেশিক শাসক গোষ্ঠীয়ে প্ৰতি বছৰে অবৈধভাৱে দুটা দিন অসমৰ মানুহক পালন কৰিবৰ কাৰণে বিভিন্ন পাশে প্ৰকাৰে ভয় ভাবুকি প্ৰলোভনেৰে দুটা দিন, বিশেষকৈ এটা তথাকথিত গণতন্ত্ৰ দিৱস 26 জানুৱাৰী, দ্বিতীয়টো হৈছে 15 আগষ্ট তথাকথিত স্বাধীনতা দিৱস। ভাৰতত হ'ব পাৰে, অসমত নহয়, যাৰ অসমৰ থলগিৰিত প্ৰকৃতত তেজ আছে, শৰাইঘাটৰণক সন্মান কৰে, 600 বছৰীয়া ৰাজত্বক সন্মান কৰে, তাৰ উপৰিও বুলি যদি প্ৰাক ঐতিহাসিক যুগৰ পিছলৈ গ'লেতো সেইখিনি যদি বুৰঞ্জী জানে, বুৰঞ্জী জনা মানুহে এই দুটা দিনক কেতিয়াও মানি ল'ব নোৱাৰে। আৰু প্ৰথমতে গণতন্ত্ৰ দিৱস, গণতন্ত্ৰ যদি প্ৰকৃত চৰ্চা হয় তেতিয়াহ'লে আমি যিটো বিচাৰিছো সংযুক্ত মুক্তি বাহিনী অসমে যিটো বিষয়ত আমি আজি প্ৰায় 45টা বছৰ সংগ্ৰামত হৈ আছো, এই বিষয়টো এটা সমাধান সমাধানৰ সূত্ৰ উলিয়াব পৰা একেই সহজ, কিন্তু প্ৰকৃত গণতন্ত্ৰ নকৰা চৰ্চা নকৰাকৈ আমাক কেৱল মাত্ৰ দমন কৰি ওলাইছে। আমি যে স্বাধীন বুলি কয়, ভাৰতৰ অধীনত থাকি পৰাধীন হৈ আছো, লুণ্ঠন কৰি আছে, সম্পদ লুণ্ঠন, আমাৰ ভাষাগতভাৱে বা যিবিলাক ভাষা সংস্কৃতি আছে চবৰে এফালৰ পৰা চেপি আনিছে, জাষ্ট বুগাচ কৰি কুঁহিয়াৰ যিবিলাক চেপি ৰস উলিয়াই লৈ যায় না জাতিটোক, এই বোগাচখিনি ৰাখি ভাৰতীয়কৰণ কৰিব বিচাৰিছে। আৰু এই দুটা দিৱসত আমি যোৱা 40টা বছৰে ইয়াক প্ৰতিবাদ কৰি আহিছো, কেতিয়াবা গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে নিৰস্বভাৱে, কেতিয়াবা বোমা সংস্থাপন কৰি পেলাই আকৌ যে আৰক্ষীক জনাই দিলে বোমা আছে বুলি, মানে এই গোটেই কথাটো কি, বহুতে সামাজিক বা ছচিয়েল মিডিয়াত বেলেগ বেলেগ ধৰণৰ গোটেই বছৰ চৰ্চা হৈছে, গোটেই কথাটো কি, এইটো আমুকে কৰিছে, এইটো তামুকে কৰিছে, এটা কথা সকলোৱে জানিব লাগিব, এই যে আলফা এতিয়া আলফা আই এছ, আগতে আলফা আছিলে, কোনো দিনেই হিতেশ্বৰ শইকীয়াদেৱৰ তলতো থকা নাছিলো, এইটো মনত ৰাখিব, প্ৰফুল্লৰ সময়তো থকা নাছিলো, তাৰপিছতে ভূমিধৰ বৰ্মনতো থকা নাছিলো, কেইদিনমান আছিলে, অন্যান্য যিবিলাক আহিছে সৰ্বানন্দ দিনতো আমি নাই, কোনো আমাক কোনো পলিটিকেল নেতাই, ৰাজনীতি নে মুখ্যমন্ত্ৰী হওক, কোনো নেতাই আমাক সিহঁতৰ নেক্সট ডালত ধৰি চুচৰাই নিব নোৱাৰে। আজি একেই কথা, হিমন্ত বিশ্ব ডাঙৰীয়াও আমাক মেগুৰত ধৰি চুচৰাব নোৱাৰে, এই কথাটো জানিব, আমাৰ নীতি আদৰ্শ আছে, আমাৰ ষ্ট্ৰেটেজি আছে, আমি যিটো সহজ সংগ্ৰাম কৰিছো। মাজতে মই আৰু কথা সুধি লওঁ যে আপুনি অনুপ চেতিয়া ডাঙৰীয়াকো তেওঁ প্ৰতিপক্ষত আজি কৈছে, তেওঁকো আজি পুৱাও ফোন কৰিছে বুলি কৈছে যে চৰকাৰে গুৰুত্ব দিয়া নাই বুলি কৈছে, আলোচনাৰ ক্ষেত্ৰত বা কিবা ক্ষেত্ৰত চৰকাৰে আপুনি উপেক্ষা কৰা বুলি কৈছে, এইটো অভিযোগ আপুনি আনিছে, এই ফোনত আপুনি কি কয় যে আলোচনা কেনেকৈ আগবঢ়াব বিচাৰে নেকি? হয় মই এটা কথা আমাৰ যিটো কৈছো, মানে ভাৰতীয় শাসক গোষ্ঠীয়ে যিটো কাম কৰিছে, এফালে আমাক কৈছে আলোচনা কৰিম, এফালে কৈছে সিহঁতক শেষ কৰিব লাগে, যোৱা এপ্ৰিল মাহত কি কৰি গৈছে, এপ্ৰিল মাহত
অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে আমি এটা আলোচনা বাট মুকলি কৰাইছো। ডিব্ৰুগড়ৰ যিখন মিটিং হৈছিলে যে ইলেকশ্যন কেম্পেইন, তাত প্ৰথম মোদীয়ে কি কৈছিলে, মোদীয়ে কৈছে 2024ত অসমৰ পৰা যিকোনো বিপদগামী স্বাধীনতাকামী, স্বাধীনতাকামী শব্দই কোৱা নাই, আতংকবাদ ইয়ে বাদ চব শেষ কৰি কি কৰিব লাগিছিলে কি কৈছিলে, কোনো ধৰণৰ ইহঁতৰ এই যে আলোচনা এইটো প্ৰশাসন এইটো কেৱল মাত্ৰ ইলেকশ্যনৰ ভোটনি পাৰ হ'বৰ কাৰণে প্ৰতিটো অকল বিজেপি নে কংগ্ৰেছৰ একেই, কংগ্ৰেছক ইমান সুবিধা দিছিলোঁ তাৰ উপৰি কিয়তো দুভাগ কৰিলে, কংগ্ৰেছকো সুবিধা দিছিলোঁ দুভাগ সময়তো কংগ্ৰেছকো সুবিধা দিছিলোঁ যে আলোচনা আলোচনাৰ জৰিয়তে গোটেই বিষয়টো মীমাংসা কৰা, এইটো গণতন্ত্ৰৰ পথ আছে আৰু এইটো মানি লওঁ, এইটোতো আমিতো যুদ্ধবাজ নহয়তো, যুদ্ধবাজ তো ভাৰতীয়সকল, এই কথাটো আমি মোৰ কথাখিনি আপুনি বেলেগ ফালে বজাব না, কালি কালি যিটো হৈছে আমি কিয় কৰিছো, আমি এসপ্তাহ আগৰ পৰা কৈছো, তাৰ পিছদিনাখনি মই নিজেই কৈছো যে এনেকুৱা হব পাৰে এনেকুৱা হব পাৰে, আমি জনগণৰ কোনো ধৰণৰ মান মানে কি কয় জীৱন হানিটো আমি বিচৰা নাই, এটা ষ্টেণ্ডাৰ্ড যিটো হিউমেন ৰাইটছ মানে ভাইলেশ্যন নকৰাকৈ আমি কৰিবলৈ লৈছো, আৰু এটা কথা জনগণে কাৰ কাৰণে কৈছো, আমি ইমান 45টা বছৰ আমাৰ নিজৰ কাৰণে নহয়নে, আমি নিজে মিনিষ্টাৰ হ'বলৈ গৈছো, আমি চিফ মিনিষ্টাৰ হ'বলৈ অসমৰ চিফ মিনিষ্টাৰ হ'বলৈ আমি নেযাওঁ ন, আমি সেইটো কাৰণে কৈছো নেকি, ৰাজনীতি কৰা নাই, ৰাজপথৰ পৰা আহি জংঘললৈ আহিছো, জংঘলৰ পৰা আজি 45টা বছৰ আমি সংগ্ৰাম চলাই আছো, এই কাৰ কাৰণে, জনগণৰ হেৰুৱা স্বাধীনতা, জনগণৰ যিটো অপমানিত হৈছে, বুৰঞ্জীগত যিটো অধিকাৰ পাব লাগে সেইটোৰ ওপৰত আমি সংগ্ৰাম কৰি আছো, এইটো আমি কৈছো গণতান্ত্ৰিক, যদি সিহঁতি গণতান্ত্ৰিক প্ৰক্ৰিয়াই আমাৰ লগত কথা পাতিম বুলি আমি কৈ আছিলো, কৈছো নাই, আৰু ইমান কষ্ট কৰো হাজাৰ হাজাৰ পাৱল ডেকা গাভৰু মৃত্যু হোৱাৰ পিছতো আজি সিহঁতৰ অলপো চেঞ্চ নাই নেকি, জনগণৰ চেঞ্চ নাই নেকি, জনগণে 5 ঘণ্টা ঘৰ থাকিব নোৱাৰে নেকি, আমাৰ কাৰণে নহয় নিজৰ কাৰণে জাতিটোৰ কাৰণে 5 ঘণ্টা যদি নিৰাপদ জেগাত থাকে তাৰ কোনো জনগণৰ ক্ষতি নহয়তো, এইটো ষ্টেণ্ডাৰ্ড ৱাৰ্নিং, যদি হেৰিয়ৰ কথা আই আইৰ কথা জানে নাজানে, মই আৰু এটা কথা পৰিব ডাঙৰীয়া হেল্ল' আপুনি এইটোতো ষ্টেণ্ডাৰ্ড মানৱ অধিকাৰ লংঘন নকৰাকৈ এটা আমাৰ প্ৰতিবাদ কৰা, সমসাময়িক কি কয় প্ৰতিবাদ কৰা, এইটো এটা আমাৰ হেৰি কৰিছো, আৰু যিটো কৈছে মিছা, এইটো অসা টেষ্ট কৰিছো, আপোন বেটেৰী আমি কৈছো বেটেৰী ফেলাৰ হৈছে, বেটেৰী টেকনিকেল যিবিলাকে জানে চৰকাৰৰ প্ৰতি বা অসমৰ ৰাইজৰ প্ৰতি চমুকৈ আপোনাৰ আহ্বান কি হয় এই মুহূৰ্তত চমুকৈ চৰকাৰৰ প্ৰতি আমি আহ্বানে আমি কৈছো যে এই যে বিতৰ্কিত 2টা দিন আমি যেতিয়া বন্ধ দিওঁ নিৰস্তা বা সহজতে এইটো নকৰিলে হয় বৃহত্তৰ অসমৰ থলগিৰি স্বাৰ্থত মাত্ৰ 5 ঘণ্টা ঘৰতে থাকিব, আমি যেতিয়া এইটো সামৰিক হেৰিবিলাক কওঁ এইটো উপেক্ষা নকৰিব, আজি ভাইৰাছ ভৰুৱানী ডাঙৰে যি ধৰণে পুলিচৰ মেণ্টেলিটি তাই চেঞ্জ কৰা নাই, এইটো পুলিচৰ মেণ্টেলিটিৰ ওপৰতে পুলিচৰ কথাই লয় নৰাটো বিচাৰিছে, এই হিষ্টৰিকেল ৰাইটটো পাঁচ পাহৰি যাব লাগে, যি জাতিয়ে মানে অতীত পাহৰে সেইটো জাতি হৈ থাকে নেকি, ব্যক্তি হয়তো মই চমুকৈ আপোনাৰ জানিব বিচাৰিম যে আলোচনাৰ প্ৰক্ৰিয়াটো আপুনি মানে আগবঢ়াটো বিচাৰে, ধন্যবাদ, আমি গম পাওঁ যে সাৰ্বভৌম স্বাধীন অসমৰ দাবীত আলোচনা হোৱাটো উচিত, চমুকৈ মই এইটোৱে কথাটো হ'ল যে সাৰ্বভৌম স্বাধীনতাৰ দাবীত প্ৰসংগত লৈ পেলাই আপুনি কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলোচনাত বহিবলৈ আগ্ৰহী, ধন্যবাদ পৰেশ বৰা ডাঙৰীয়া, নমস্কাৰ। হেল্ল' আচ্ছা, প্ৰাগ নিউজৰ প্ৰতিপক্ষ চাই আলফা স্বাধীনৰ পৰেশ বৰুৱাৰ প্ৰতিক্ৰিয়া, দাদা কওকচোন আপুনি গোটেই যে বোমা যিটো সংস্থাপন তাৰ পিছৰ পৰিৱেশ লৈ পেলাই আপুনি যিটো কি ধৰণে কি কৰিব বিচাৰিব এতিয়া কি ধৰণে ক'বলৈ
বিচাৰিছো এই কথাটো প্ৰথমে ক'বলৈ হ'লে আমি সকলোৱে জনা প্ৰয়োজন অসমৰ থলগিৰি প্ৰতিজন নাগৰিক প্ৰকৃত যদি স্থলগিৰি হয় সকলোৱে জনা প্ৰয়োজন আছে। প্ৰথম কথা হৈছে ভাৰতীয় উপনিৱেশিক শাসক গোষ্ঠীয়ে প্ৰতি বছৰে অবৈধভাৱে দুটা দিন অসমৰ মানুহক পালন কৰিবৰ কাৰণে বিভিন্ন পাশে প্ৰকাৰে ভয় ভাবুকি প্ৰলোভনেৰে দুটা দিন বিশেষকৈ এটা তথাকথিত গণতন্ত্ৰ দিৱস 26 জানুৱাৰী, দ্বিতীয়টো হৈছে 15 আগষ্ট তথাকথিত স্বাধীনতা দিৱস। ভাৰতত হ'ব পাৰে, অসমত নহয়, যাৰ অসমৰ থলগিৰিত প্ৰকৃত তেজ আছে, শৰাইঘাটৰণক সন্মান কৰে, 600 বছৰীয়া ৰাজত্বক সন্মান কৰে, তাৰ উপৰিও বুলি যদি প্ৰাক ঐতিহাসিক যুগৰ পিছলৈ গ'লেতো সেইখিনি যদি বুৰঞ্জী জানে, বুৰঞ্জী জনা মানুহে এই দুটা দিনক কেতিয়াও মানি ল'ব নোৱাৰে। আৰু প্ৰথমলৈ আৰু হেৰি কয় গণতন্ত্ৰ দিৱস, গণতন্ত্ৰ যদি প্ৰকৃত চৰ্চা হয় তেতিয়াহ'লে আমি যিটো বিচাৰিছোঁ সংযুক্ত মুক্তি বাহিনী অসমে যিটো বিষয়ত আমি আজি প্ৰায় 45 বছৰ সংগ্ৰামত হৈ আছোঁ, এই বিষয়টো এটা সমাধান কৰোঁ, সমাধানৰ সূত্ৰ উলিয়াব পৰা একেই সহজ, কিন্তু প্ৰকৃত গণতন্ত্ৰ নকৰা চৰ্চা নকৰাকৈ আমাক কেৱল মাত্ৰ দমন কৰিবলৈ আহিছে। আমি যে স্বাধীন বুলি কয়, ভাৰতৰ অধীনত থাকি পৰাধীন হৈ আছো, লুণ্ঠন কৰি আছে, সম্পদ লুণ্ঠন, আমাৰ ভাষাগতভাৱে বা যিবিলাক ভাষা সংস্কৃতি আছে চবৰে এফালৰ পৰা চেপি আনিছে, জাষ্ট বুগাছ কৰি কুঁহিয়াৰ যিবিলাক চেপি ৰস উলিয়াই লৈ যায় না জাতিটোক, এই বুগাছখিনি ৰাখি ভাৰতীয়কৰণ কৰিব বিচাৰিছে। আৰু এই দুটা দিৱসত আমি যোৱা 40 বছৰে ইয়াক প্ৰতিবাদ কৰি আহিছো, কেতিয়াবা গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে নিৰস্বভাৱে, কেতিয়াবা বোমা সংস্থাপন কৰি পেলাই আকৌ যে আৰক্ষীক জনাই দিলে বোমা আছে বুলি, মানে এই গোটেই কথাটো কি, বহুতে সামাজিক বা ছচিয়েল মিডিয়াত বেলেগ বেলেগ ধৰণৰ গোটেই বছৰ চৰ্চা হৈছে, গোটেই কথাটো কি, যাৰ যাৰ বিবেক নাথাকে, বিশেষকৈ ৱাৰ ষ্ট্ৰেটেজি নাথাকে, ৱাৰ মেটেৰিয়েলৰ ওপৰত ধাৰণা নথকা বিলাকে এই কথাবিলাক পাৰে, কাৰোবাক কেৱল মাত্ৰ ৰাজনীতিৰ উদ্দেশ্যত এইটো আমুকে কৰিছে, এইটো তামুকে কৰিছে। এটা কথা সকলোৱে জানিব লাগিব, এই যে আলফা, এতিয়া আলফা আই এছ, আগতে আলফা আছিলে, কোনো দিনেই গীতেশ্বৰ শইকীয়া দেৱৰ তলতো থকা নাছিলো, এইটো মনত ৰাখিব, প্ৰফুল্লৰ সময়তো থকা নাছিলো, তাৰপিছতে ভূমিধৰ বৰ্মনতো থকা নাছিলো, কেইদিনমান আছিলে, অন্যান্য যিবিলাক আহি আছে, সৰ্বানন্দ দিনতো আমি নাই, কোনো আমাক কোনো পলিটিকেল নেতাই, ৰাজনীতি নে মুখ্যমন্ত্ৰী হওক, কোনো নেতাই আমাক সিহঁতৰ নেক্সট ডালত ধৰি চুচৰাই নিব নোৱাৰে। আজি একেই কথা, হিমন্ত বিশ্ব ডাঙৰীয়াও আমাক বা মেগুৰত ধৰি চুচৰাব নোৱাৰে, এই কথাটো জানিব, আমাৰ নীতি আদৰ্শ আছে, আমাৰ ষ্ট্ৰেটেজি আছে, আমি যিটো সহজ সংগ্ৰাম কৰিছো। মাজতে মই আৰু এটা কথা সুধি লওঁ, যে আপুনি অনুপ চেতিয়া ডাঙৰীয়াকো তেওঁ প্ৰতিপক্ষত আজি কৈছে, তেওঁকো আজি পুৱাও ফোন কৰিছে বুলি কৈছে যে চৰকাৰে গুৰুত্ব দিয়া নাই বুলি কৈছে, আলোচনাৰ ক্ষেত্ৰতো বা কিবা ক্ষেত্ৰতো চৰকাৰে আপুনি উপেক্ষা কৰা বুলি কৈছে, এইটো অভিযোগ আপুনি আনিছে, এই ফোনত আপুনি কি কয়, যে আলোচনা কেনে প্ৰক্ৰিয়াটো আগবঢ়াব বিচাৰে নেকি? হয় মই এটা কথা আমাৰ যিটো কৈছো, মানে ভাৰতীয় শাসক গোষ্ঠীয়ে যিটো কাম কৰিছে, এফালে আমাক কৈছে আলোচনা কৰিম, এফালে কৈছে ইহঁতক শেষ কৰিব লাগে, যোৱা এপ্ৰিল মাহত কি কৰি গৈছে, এপ্ৰিল মাহত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে আমি এটা আলোচনা বাট মুকলি কৰাইছো, ডিব্ৰুগড়ৰ যিখন মিটিং হৈছিলে যে ইলেকশ্যন কেম্পেইন, তাত প্ৰথম মোদীয়ে কি কৈছিলে, মোদীয়ে কৈছে 2024ত অসমৰ পৰা যিকোনো বিপদগামী স্বাধীনতাকামী, স্বাধীনতাকামী শব্দই কোৱা নাই, আতংকবাদ ইয়ে বাদ চব শেষ কৰিম, কি কৰিব লাগিছিলে, কি কৈছে, কোনো ধৰণৰ ইহঁতৰ এই যে আলোচনা, এইটো প্ৰশাসন, এইটো কেৱল মাত্ৰ ইলেকশ্যনৰ ভোটনি পাৰ হোৱাৰ কাৰণে, প্ৰতিটো অকল বিজেপিয়ে নে কংগ্ৰেছো একেই, কংগ্ৰেছক ইমান সুবিধা দিছিলো, তাৰপৰা কিয়তো দুভাগ কৰিলে, কংগ্ৰেছকো সুবিধা দিছিলো দুভাগ সময়তো, কংগ্ৰেছকো সুবিধা দিছিলো যে আলোচনা, আলোচনাৰ জৰিয়তে গোটেই বিষয়টো মীমাংসা কৰা, এইটো গণতন্ত্ৰৰ পথ আছে, আৰু এইটো মানি লওঁ, এইটোতো আমিতো যুদ্ধবাজ নহয়তো, যুদ্ধবাজ তো ভাৰতীয় অকল, এই কথাটো আমি মোৰ কথাখিনি শুনি লওঁ,
মোৰ কথা কি নহয়, আপুনি বেলেগ ফালে বজাব না, কালি কালি যিটো হৈছে আমি কিয় কৰিছো, আমি এসপ্তাহ আগৰ পৰা কৰিছো, তাৰ পিছদিনা মই নিজেই কৈছো যে এনেকুৱা হব পাৰে, এনেকুৱা হব পাৰে, আমি জনগণৰ কোনো ধৰণৰ মান মানে কি কয় জীৱন হানিটো আমি বিচৰা নাই, এটা ষ্টেণ্ডাৰ্ড যিটো হিউমেন ৰাইটছ মানে ভাইলেশ্যন নকৰাকৈ আমি কৰিবলৈ লৈছো। আৰু এটা কথা, জনগণে কাৰ কাৰণে কৈছো আমি ইমান 45টা বছৰ আমাৰ নিজৰ কাৰণে নহয়নে, আমি নিজে মিনিষ্টাৰ হবলৈ গৈছো নি, চিফ মিনিষ্টাৰ হবলৈ, অসমৰ চিফ মিনিষ্টাৰ হবলৈ আমি নেযাওঁ ন, আমি সেইটো কাৰণে কৈছো নি, ৰাজনীতি কৰা নাই, ৰাজপথৰ পৰা আহি জংঘললৈ আহিছো, জংঘলৰ পৰা আজি 45টা বছৰ আমি সংগ্ৰাম চলাই আছো, এই কাৰ কাৰণে, জনগণৰ হেৰুৱা স্বাধীনতা, জনগণৰ যিটো অপমানিত হৈছে, বুৰঞ্জীগত যিটো অধিকাৰ পাব লাগে, সেইটোৰ ওপৰত আমি সংগ্ৰাম কৰি আছো, এইটো আমি কৈছো গণতান্ত্ৰিক, যদি সিহঁতি গণতান্ত্ৰিক প্ৰক্ৰিয়াই আমাৰ লগত কথা কথা পাতিম বুলি আমি কৈ আছিলো, কৈছো নাই, আৰু ইমান কষ্ট কৰোঁ, হাজাৰ হাজাৰ পাৱাল ডেকা গাভৰু মৃত্যু হোৱাৰ পিছতো আজি সিহঁতৰ অলপো চেঞ্চ নাই নেকি, জনগণৰ চেঞ্চ নাই নেকি, জনগণে 5 ঘণ্টা ঘৰ থাকিব নোৱাৰে নেকি, আমাৰ কাৰণে, আমাৰ কাৰণে নহয়, নিজৰ কাৰণে, জাতিটোৰ কাৰণে 5 ঘণ্টা যদি নিরাপদ জায়গা থাকে তার কোনো জনগণের ক্ষতি নয়, তো এটা স্ট্যান্ডার্ড ওয়ার্নিং, ইজি হেরিয়র কথা, আইআর কথা জানে না জানে, শুনকছেন, মই আৰু এটা কথা পৰিবৰ ডাঙৰিয়া হেল্ল' আপুনি মানৱ অধিকাৰ লংঘন নকৰাকৈ এটা আমাৰ প্ৰতিবাদ কৰা, সমসাময়িক কি কয় এইটো প্ৰতিবাদ কৰা, এইটো এটা আমাৰ হেৰি কৰিছো, আৰু যিটো কৈছে মিছা, এইটো অসা টেষ্ট কৰিছো, আপোনাৰ বেটেৰী আমি কৈছো বেটেৰী ফেলাৰ হৈছে, বেটেৰী টেকনিকেল যিবিলাকে জানে চৰকাৰৰ প্ৰতি বা অসমৰ ৰাইজৰ প্ৰতি চমুকৈ আপোনাৰ আহ্বান কি এই মুহূৰ্তত চমুকৈ চৰকাৰৰ প্ৰতি আমি আহ্বান, আমি কৈছো যে এই যে বিতৰ্কিত দুটা দিন আমি যেতিয়া বন্ধ দিওঁ নিৰস্ত বা সহজতে এইটো নকৰিলেও হয়, বৃহত্তৰ অসমৰ থলগুলি স্বাৰ্থত মাত্ৰ 5 ঘণ্টা ঘৰতে থাকিব, আমি যেতিয়া এইটো সাময়িক হেৰিবিলাক কওঁ, এইটো উপেক্ষা নকৰিব, আজি ভাইৰাছ ভৰাণী ডাঙৰে যি ধৰণে পুলিচৰ মেণ্টেলিটি তাই চেঞ্জ কৰা নাই, এইটো পুলিচৰ মেণ্টেলিটিৰ ওপৰতে পুলিচৰ কথাই ল এণ্ড অৰ্ডাৰটো বিচাৰিছে, যে হিষ্টৰিকেল ৰাইটটো পাছ পাহৰি যাব লাগে, যি জাতিয়ে মানে অতীত পাহৰে সেইটো জাতি হৈ থাকে নেকি, ব্যক্তি হয়তো মই চমুকৈ আপোনাৰ জানিব বিচাৰিম যে আলোচনাৰ প্ৰক্ৰিয়াটো আপুনি মানে আগবঢ়াটো বিচাৰে, ধন্যবাদ, আমি গম পাওঁ যে সাৰ্বভৌম স্বাধীন অসমৰ দাবীত আলোচনা হোৱাটো উচিত, চমুকৈ মই এইটো কথাটো হ'ল যে সাৰ্বভৌম স্বাধীনতাৰ দাবীত প্ৰসংগত লৈ পেলাই আপুনি কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলোচনাত বহিবলৈ আগ্ৰহী, ধন্যবাদ পৰেশ বৰ ডাঙৰীয়া, নমস্কাৰ।